गाइस आज दिनों वीडियो तो स्टार्ट करिसो मोर गा तो माने इमान भाल नाय माने देखिबो पाइसे सुकु किने किने फुली आसे मोर बिख माने बहुत होइसिले पर किछु मन प्रॉब्लम होइसे आरो जितु कारण माने सुकु आरो माने प्रॉब्लम और माने रिजल्ट एतु सुकु फुला आरो तो ओइ कारणे आज राति दिनों पर स्टार्ट करिसो आज मय एते भात बनाउ ভাত চব্জি বনাই তাৰপিছত মই গা পা ধুই অকণমান কাম আছে আজি টাউনত কামটোৰ কাৰণে যাব লাগিব তেতিয়া ওলাই ওলাই যাম আৰু বেলিটো ডুবিলে যাম এতিয়া ৰ'দত ইমান যাব মন নাযায় कहने से क्यों डरता है दिल मेरे तो दीवाना है पागल है मेरे हाला है पल कहने से क्यों डरता है ये मेरे तो दीवाना है। बात बनवा हो गल गाओ धुई ललो एतिया खाओ मत खाम अपना অলপমান বহি লওঁ তাৰপিছত আৰু বজাৰ যাব ওলাম কামটো কৈছিলোঁ নহয় সেইটো কাৰণে টাউনত যাম ৰখি ৰাতি ভাত খোৱা আজি আজি কিবাৰ বৃহস্পতিবাৰ বুধবাৰ মঙলবাৰে ৰাতি ভাত খোৱা কালি বুধবাৰ গ'ল কালি ৰাতিপুৱা ভাত অকণ দিনত ভাত অকণ হ'লোঁ খাবল একদম মন নগ'ল তোমাৰ একদম টেষ্ট টেষ্ট লাগিলে পেলাই পেলাই দিলোঁ বেয়াও লাগিলে পেলাব আকৌ কি কৰিলোঁ সন্ধিয়া সময়ত একেবাৰে চাহ বনাই খালোঁ ৰাতি এই ওচৰৰ দিদি এজনী আছে বা এজনী আছে মাৰোৱাৰী হয় আৰু দিদি এজনী আছে তাহাঁতি তাই হেৰি বনাইছিলে পৰঠা বনাইছিলে আৰু এই জলফাইৰ আচাৰ তো ক'লে আপোনাৰ যদি গাটো বেয়া লাগিছে মই দি আছোঁ সেইটোকে খাই লওক তেতিয়া সেইটোৱে খালোঁ এতিয়া ভাত খাই আছোঁ এনেকুৱা লাগিছে গাটো থকেই নাই তোমাৰ ভাত খাই লওঁ Thank you.
মই তেতিয়া টাউন যাওঁতে আৰু ভিডিঅ' মানে নকৰিলোঁ, কাৰণ মোৰ দেৰি হৈ গ'ল আৰু ফোন এটাও আহি গ'ল। ফোনতে কথা পাতি পাতি মানে টাউনকে গুচি গ'লোঁ। তো এতিয়া গ'লোঁ, গৈ আহিলোঁ, চাহ একাপো তাতে খালোঁ। ভাবিছিলোঁ ৰুমত আহি খাম বুলি চাহ, এতিয়া তাত খায়ে আহিলোঁ। তো এতিয়া আৰু চাহ নাখাওঁ, পাছত দেৰিকৈ যদি বাৰু মন যায় তেতিয়া খাম আৰু। তো এতিয়া আহিলোঁ, অহাৰ পিছতে চাদৰ মেখেলা এযোৰ বনাব লাগে, তো সেইটো কাপোৰ মানে আনিব গৈছিলোঁ। তো সেইটো কাপোৰটো লৈ আহিলোঁ, বনাওঁ এতিয়া, নবনাওঁ চাগে, কাটি মেলি থৈ দিম। এতিয়া কালিলৈ আকৌ লগ পাম, আজিৰ কাৰণে বাই, গুড নাইট।